এতিয়া আমি আলোচনা কৰিম 5 নম্বৰ কোৱেশ্চনটো এটা বৃত্তৰ ব্যাসাৰ্ধ 84 সেন্টিমিটাৰ আৰু আন এটা বৃত্তৰ ব্যাসাৰ্ধ 91 সেন্টিমিটাৰ দ্বিতীয় বৃত্তটোৰ কালি প্ৰথমটোতকৈ কিমান বেছি নিৰ্ণয় কৰা মানে চোৱা ইয়াতে আমাক দুটা বৃত্তৰ কথা দিয়া আছে দুটা বৃত্তৰে আমাক কি দিয়া আছে ব্যাসাৰ্ধ আমাক দিয়া আছে প্ৰথমটো বৃত্ত ধৰি লোৱা 84 আৰু দ্বিতীয়টো বৃত্তৰ ব্যাসাৰ্ধ 91 সেন্টিমিটাৰ এতিয়া আমাক কৈছে যে দ্বিতীয় বৃত্তটোৰ কালি মানে এই যেটো আমাৰ ব্যাসাৰ্ধ দিয়া আছে 91 সেন্টিমিটাৰ এই দ্বিতীয় বৃত্তটোৰ কালি প্ৰথমটোতকৈ কিমান বেছি হেতু আমাক নিৰ্ণয় কৰিব দিছে তো তাৰে কাৰণে আমি কি কৰিম তাৰে কাৰণে আমি প্ৰথম বৃত্তটোৰ কালি উলিয়াব লাগিব আৰু দ্বিতীয় বৃত্তটোৰ আমি কালি উলিয়াব লাগিব সেই দুটাৰে কালি উলিয়াই আমি কি কৰিম দ্বিতীয় বৃত্তটোৰ পৰা দ্বিতীয় বৃত্তটোৰ যেটো কালি পাম সেই কালিৰ পৰাই প্ৰথম বৃত্তটোৰ কালি আমি কি কৰি দিম বিয়োগ কৰি দিলে আমি কি পাই যাম এনসাৰটো আমি পাই যাম যে দ্বিতীয় বৃত্তটোৰ কালি কিমান বেছি হেতু আমি পাই যাম আৰু ইয়াতেও পাইৰ মান দিয়া আছে 7/22 বুলি গতিকে এইটো আমি কৰি চাও সো আমাক দিয়া আছিল যে প্ৰথম বৃত্তৰ ব্যাসাৰ্ধ আমাক দিয়া আছিল কিমান 84 সেন্টিমিটাৰ গতিকে আমি লিখিছো গিভেন মানে দিয়া আছে ঠিক আছে তো কনফিউজ নহবা দিয়া আছে প্ৰথম বৃত্তৰ ব্যাসাৰ্ধ 84 সেন্টিমিটাৰ গতিকে আমি কালি উলিয়াব পাৰিম গতিকে প্ৰথম বৃত্তটোৰ কালি হ'ব কি পাই r স্কয়াৰ পাইৰ মান আমাক দিয়া আছিল কিমান 7/22 পূৰণ r স্কয়াৰ মানে আমি পালো এটো 84 সেন্টিমিটাৰ স্কয়াৰ এই ব্যাসাৰ্ধ মানে r ঠিক আছে ব্যাসাৰ্ধ মানে হল r এতিয়া চোৱা 7/22 পূৰণ 84 into 84 স্কয়াৰ মানে কি 84 into 84 গতিকে দুটা 84 পূৰণ কৰিলে আমি কিমান পাম 7056 সেন্টিমিটাৰ স্কয়াৰ এটো পালো এতিয়া হাতেৰে 7056 ক কটাকটি যাব না নাই যাব কিমান বাৰ 1008 বাৰ তোমালোকে কি কৰিবা হাতেৰে 7056 হৰণ কৰি দিবা হৰণ কৰি দিলে এইটো পাই যাবা উত্তৰ ঠিক আছে গতিকে মই লিখিলো 1008 বাৰ গল 7056 কটাকটি কৰিল কিমান থাকিল 22 আৰু 1008 থাকিল ইয়াতে আমাৰ 22 পূৰণ 1008 সেন্টিমিটাৰ স্কয়াৰ এই দুটা পূৰণ কৰিলে কিমান হ'ব 22176 বৰ্গ সেন্টিমিটাৰ সেন্টিমিটাৰ স্কয়াৰ আছে এখানে বৰ্গ সেন্টিমিটাৰ লিখিছো বা সেন্টিমিটাৰ স্কয়াৰ তোমালোকে লিখিব পাৰা একো প্ৰবলেম নাই ঠিক আছে গতিকে আমি প্ৰথমটো বৃত্তৰ কালি আমি পাই গলো 22176 এতিয়া আমি আকৌ কি কৰিম দ্বিতীয় বৃত্তটোৰ আমি উলিয়াম গতিকে চোৱা আকৌ দিয়া আছে দ্বিতীয় বৃত্তৰ ব্যাসাৰ্ধ কিমান 91 সেন্টিমিটাৰ গতিকে দ্বিতীয় বৃত্তটোৰ কালি কি হ'ব পাই r স্কয়াৰ পাইৰ মান আমাক দিয়া আছিল 7/22 পূৰণ r স্কয়াৰ কিমান হ'ব 91 সেন্টিমিটাৰ স্কয়াৰ এতিয়া চোৱা 91 সেন্টিমিটাৰ স্কয়াৰ মানে কি 91 into 91 মানে দুটা 91 পূৰণ হৈ আছে দুটা 91 পূৰণ কৰিলে আমি কিমান পাম 8281 সেন্টিমিটাৰ স্কয়াৰ আমি পাই যাম এতিয়া এই হাতটোৰে 8281 ক কটাকটি কৰিলে আমি কিমান বাৰ যাব 1183 এটো তোমালোকে হাতেৰে যেতিয়া 8281 হৰণ কৰিবা তেতিয়া এইটো পাই যাবা ঠিক আছে 1183 থাকিল কি আমাৰ 22 আৰু 1183 আমাৰ থাকিল ঠিক আছে এই দুটা পূৰণ কৰিলে আমি কি পাম 26026 বৰ্গ সেন্টিমিটাৰ এতিয়া আমি কি কৰিব লাগিব আমাক যেটো প্ৰশ্নটো খুদিছিল যে এই যেটো দ্বিতীয় বৃত্তটো আছে এই দ্বিতীয় বৃত্তটোৰ কালি প্ৰথম বৃত্তটোৰ কালিতকৈ কিমান বেছি তোমাক খুদিছে গতিকে আমি কি কৰিম এই দ্বিতীয় বৃত্তটোৰ পৰা কালিৰ পৰা আমি এই যেটো প্ৰথম বৃত্তৰ কালি আমি পাইছিলো এইটো আমি কি বিয়োগ কৰি দিম বিয়োগ কৰি দিলে আমি পাই যাম কিমান বেছি গতিকে চোৱা দ্বিতীয় বৃত্তটোৰ কালি প্ৰথম বৃত্তটোৰ কালিতকৈ কিমান দ্বিতীয় বৃত্তটোৰ কালি কিমান আছিল 26026 সেন্টিমিটাৰ স্কয়াৰ মাইনাস প্ৰথম বৃত্তটোৰ কালি কিমান 22176 সেন্টিমিটাৰ স্কয়াৰ এই দুটা মাইনাস কৰি আমি কিমান পাম 3850 সেন্টিমিটাৰ স্কয়াৰ তাৰ মানে আমি গম পালো যে দ্বিতীয় বৃত্তটোৰ কালি প্ৰথম বৃত্তটোৰ কালিতকৈ 3850 সেন্টিমিটাৰ স্কয়াৰ বেছি যদি হে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনে হলে চেনেলটো সাবস্ক্ৰাইব কৰি লবা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি লবা তেতিয়া মই দিয়া ভিডিঅৰ নটিফিকেশন তোমালোকে কোন প্ৰথমে পাব এতিয়া আমি 6 নম্বৰ কোৱেশ্চনটো চাম কি দিয়া আছে 28 সেন্টিমিটাৰ তাৰেৰে তৈয়াৰ কৰা বৃত্ত এটা ভাঁজ কৰি এটা বৰ্গ তৈয়াৰ কৰা হ'ল এই নম্বৰ কোৱেশ্চন দিয়া আছে বৰ্গ আৰু বৃত্তৰ কালি নিৰ্ণয় কৰা সো আমাক কি দিয়া আছে
প্ৰথমতে আমি ধৰি লম যদি আমি প্ৰথমতে বৃত্তৰ কালি উলিয়াও আমি ধৰি লম যে বৃত্তৰ পৰিধি কিমান 28 সেন্টিমিটাৰ দিয়া আছে গতিকে বৃত্তৰ পৰিধিৰ সূত্ৰটো কি আছিল 2 পাই r আছিল তাৰ মানে কি লিখিব পাৰিম 2 পাই r = 28 সেন্টিমিটাৰ গতিকে তেনেকৈ আমি বৰ্গৰ কালি উলিয়াম বৃত্তৰ কালি উলিয়াম আৰু তাৰ পিছত আমি বৰ্গৰ কালি উলিয়াম এক নম্বৰটো আমি কৰিছিলে তোমালোকে ভালকৈ বুজি পাবা গতিকে সো আমাক কি দিয়া আছিল বৃত্তৰ পৰিধি কিমান 28 সেন্টিমিটাৰ এটা বৃত্তৰ পৰিধিৰ সূত্ৰটো আমি কি বুলি জানো 2 পাই r বুলি আমি জানো গতিকে 2 পাই r = 28 সেন্টিমিটাৰ এটা সো 2 * পাইৰ মান কিমান আমি ধৰিব পাৰো 7/22 r থাকিল = 28 সেন্টিমিটাৰ এতিয়া সো এই যে 2 পূৰণ হৈ আছে এই 2টো আগতে আমি কি কৰি লম এই সমান চিনডালৰ এটো সাইডে আমি লৈ যাম লৈ গলে কি হৈ যাব ইয়াতে পূৰণ হৈ আছে এইফাল দিলে আমাৰ হৰণ হৈ যাব বাকিখিনি আমাৰ ইয়াতে কি ৰল 7/22 আৰু r সমান 2টো আমি এইফালে লৈ আহিলো লৈ হোৱাৰ লগে লগে হৈ গল 28 ৰ লগত হৰণ সোৱা 28 / 2 সেন্টিমিটাৰ এটা এইটো তোমাৰ এনেকৈ থাকিল 2 এৰে 28 ক হৰণ কৰিলে কিমান পাম 14 সেন্টিমিটাৰ এতিয়া আমি কি কৰিম এই 22 r টো আমি এক্সট্ৰা কৰি ৰাখি এই যেটো 7 হৰণ হৈ আছে 7 টো আমি কি কৰিম সমান চিনডালৰ ফো সাইডে আমি লৈ আহিম লৈ আহিলে কি হৈ যাব 14 ৰ লগত পূৰণ হৈ যাব কাৰণ ইয়াতে হৰণ হৈ আছে গতিকে সোৱা 22r = 14 * 7 এটো গিল 14 ৰ লগত 7 পূৰণ কৰিলে কিমান পাম 98 সেন্টিমিটাৰ এটা যেহেতু আমি r ৰ মান উলিয়াব লাগিব মানে ব্যাসাৰ্ধ উলিয়াব লাগিব গতিকে ব্যাসাৰ্ধ r আমি অকল ৰাখিলো আমি কি কৰিলো এই যেটো 22 আছে r ৰ লগত পূৰণ হৈ এই 22 টো আমি সমান চিনডালৰ ফো সাইডে আমি লৈ আহিলো লৈ আহিলে কি হল আমাৰ এই 98 ৰ লগত আমাৰ কি হৈ যাব হৰণ হৈ যাব সোৱা হৰণ হৈ গল এতিয়া 22 ৰে 98 ক যেতিয়া আমি হৰণ কৰিম কিমান পাম 4.46 সেন্টিমিটাৰ পাম আমি r ৰ মান মানে ব্যাসাৰ্ধ আমি কি পালো 4.46 সেন্টিমিটাৰ তো যেহেতু আমি ব্যাসাৰ্ধ পালো মানে এই r ৰ মান পাই গলো গতিকে আমি এতিয়া কি কৰিব পাৰিম বৃত্তটোৰ আমি কালি উলিয়াব পাৰিম গতিকে বৃত্তৰ কালি উলিওৱাৰ সূত্ৰটো কি আছিল পাই r² পাইৰ মান কিমান 7/22 পূৰণ r আমি কিমান পাইছিলো মানে ব্যাসাৰ্ধ কিমান পাইছিলো 4.46 সেন্টিমিটাৰ ইয়াতে স্কয়াৰ আছে গতিকে ইয়াতে আমি স্কয়াৰ দিছো এটা স্কয়াৰ মানে কি বুজো আমি যে দুটা 4.46 আমাৰ পূৰণ হৈ আছে গতিকে সোৱা 4.46 * 4.46 সেন্টিমিটাৰ স্কয়াৰ এটা আমি কি কৰিম এই দুটা পূৰণ কৰিম এই দুটাৰ পূৰণ কৰাৰ লগত আকৌ এইটো পূৰণ কৰিম কাৰণ সোৱা ইয়াতে একো নাই মানে কি ইয়াতে একো নাই মানে আমাৰ তলত এটা 1 আছে ইয়াতেও আমাৰ তলত আমাৰ 1 এটা আছে ঠিক আছে গতিকে আমি ওপৰৰ কেইটা পূৰণ কৰিম তলৰ কেইটা পূৰণ কৰিলে কি হ'ব 7 7 * 7 আকৌ 7 * 7 গতিকে তলত থাকিল 7 ওপৰৰ কেইটা পূৰণ কৰি কি পালো আমি এইখিনি 437.62 আমি পাই গলো এতিয়া 7 এৰে এইখিনি হৰণ কৰিলে আমি কিমান পাম 62.52 সেন্টিমিটাৰ স্কয়াৰ ঠিক আছে বা বৰ্গ সেন্টিমিটাৰ তোমালোকে লিখিব পাৰা এটা আমি বৃত্তৰ কালি উলিয়ালো বৃত্তটোৰ কালি পালো এতিয়া আমাক কি কৈছিল যে বৰ্গৰ কালিও আমাক উলিয়াব দিছিল গতিকে সোৱা বৰ্গৰ পৰিসীমা আমি 28 সেন্টিমিটাৰ বুলি আমি ধৰি লব পাৰো ঠিক আছে গতিকে লিখিলো সোৱা বৰ্গৰ পৰিসীমা 28 সেন্টিমিটাৰ এটা পৰিসীমা বুলি কওঁতে কি বুজি বৰ্গ এটাৰ পৰিসীমা মানে কি সোৱা বৰ্গটো হল কি এইটো আমাৰ বৰ্গ ধৰি ললো এইটো আমাৰ বৰ্গ ইয়াৰে ধৰি ললো আমাৰ এই বাহুডালৰ মান আমাক দিয়া আছে যে a বুলি আমাক দিয়া আছে এডাল ধৰি ললো a এটা পৰিসীমা বুলি কওঁতে আমি কি বুজিম a + a + a + a তাৰ মানে কি 4a কাৰণ যেহেতু বৰ্গৰ গোটেই কেইডাল বাহু আমাৰ সমান হয় গতিকে এইডাল যদি a হয় এইডালো a এইডালো a এইডালো a ঠিক আছে গোটেই কেইডাল বাহু a হ'ব মানে চাৰিডাল বাহু আছে তাৰ মানে 4a সেই কাৰণে লিখিছো বৰ্গৰ পৰিসীমা মানে আমি কি বুজিব পাৰো 4a = কিমান 28 সেন্টিমিটাৰ গতিকে 4a = 28 সেন্টিমিটাৰ a ৰ মানটো কিমান হ'ব এই চাৰিটোৰে 28 ক হৰণ কৰি দিব লাগিব কাৰণ চাৰিটো যেতিয়া আমি সমান চিনডালৰ এই চাৰিটা ফো সাইডে লৈ আহিম কি হৈ যাব 28 ৰ লগত হৰণ হৈ যাব কাৰণ ইয়াতে পূৰণ হৈ আছে গতিকে আমি কি কৰিম কিমান পাম 7 বাৰ যাব 4 ৰে 28 7 4 * 28 গতিকে a ৰ মান পালো 6 সেন্টিমিটাৰ এটা সাইডত তোমালোকে লিখিও দিব পাৰা ইয়াতে যে a = বৰ্গৰ এটা বাহু এটো লিখি দিব পাৰা ঠিক আছে এতিয়া যেহেতু আমি এৰ মান পাই গলো মানে এটা বাহুৰ মান পাই গলো 7 সেন্টিমিটাৰ এতিয়া আমি বৰ্গৰ কালি উলিয়াব পাৰিম বৰ্গৰ কালিৰ সূত্ৰটো কি বাহু স্কয়াৰ তাৰ মানে কি a স্কয়াৰ যেটো এটা বাহু আমি a পাইছো গতিকে a স্কয়াৰ
কিমান পাইছো 7 স্কোয়াৰ আৰু সেন্টিমিটাৰটো কি হ'ব স্কোয়াৰ হ'ব গতিকে 7 স্কোয়াৰ হলে কি হ'ব দুটা 7 পূৰণ কৰিব লাগিব তাৰমানে 7 7 গুণ 49 49 সেন্টিমিটাৰ স্কোয়াৰ তাৰমানে আমি দুটা পাই গলো বৰ্গৰ কালিও পাই গলো আৰু বৃত্তৰ কালিও আমি উলিয়ালো এতিয়া চোৱা 6 নম্বৰ কুৱেশ্যনটোৰ বি নম্বৰটো চোৱা কি দিয়া আছে কোনটোৰ কালি বেছি হ'ব আৰু কিমান বেছি হ'ব তাৰমানে এটা আমি কি উলিয়ালো বৰ্গৰ কালি আৰু বৃত্তৰ কালি উলিয়ালো 2 নম্বৰ কুৱেশ্যনটো আমাক সুধিছে যে বৃত্তৰ কালি আৰু বৰ্গৰ কালিৰ ভিতৰত কোনটোৰ কালি বেছি আৰু কিমান বেছি তাৰ কাৰণে আমি কি কৰিব লাগিব যোনটোৰ কালি বেছি হয় মানে বৃত্তৰ যদি কালি বেছি হয় সেই বৃত্তৰ কালিৰ পৰা বৰ্গৰ কালি বিয়োগ কৰিম বা যদি বৰ্গৰ কালি বেছি তেলে বৰ্গৰ কালিৰ পৰা আমি বৃত্তৰ কালিটো আমি বেছি কৰি দিম তাৰমানে ডাঙৰটোৰ পৰা সৰুটো আমি বিয়োগ কৰিম বিয়োগ কৰিলে আমি পাই যাম কোনটোৰ বেছি আৰু কিমান বেছি আমি হেতু পাই যাম ঠিক আছে কৰি চাও গতিকে চোৱা আমি দুইটাৰে কালি দেখি কি গম পালো যে বৃত্তৰ কালিটো আমাৰ বেছি হয় বৰ্গৰ কালিতকৈ গতিকে আমি কি কৰিম বৃত্তৰ কালি বৰ্গৰ কালিতকৈ কিমান বেছি উলিয়াবৰ কাৰণে কি কৰিম এই যেটো বৃত্তৰ কালি পাইছিলো 62.52 মাইনাস কৰি দিম কিহৰ পৰা বৰ্গৰ কালিটো আমি মাইনাস কৰি দিম দেখোৱা 62.52 minus 49 centimeter square এই দুটা মাইনাস কৰি আমি কিমান পালো 13.52 বেছি মানে এই দুটা মাইনাস কৰি আমি 13.52 পালো তাৰ মানে আমি কি গম পালো যেহেতু বৃত্তৰ কালি বেছি বৃত্তৰ কালিটো বৰ্গৰ কালিতকৈ ইমানখিনি বেছি 13.52 বেছি